নমস্কাৰ মৰমৰ ছাত্র ছাত্রীসকল, তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ ক্লাছ নাইনৰ হাফ ইয়েলি এক্সামিনেশ্যন 2024ৰ কামৰূপ ৰুৰেল ডিষ্ট্ৰিক্টৰ হৈ যোৱা আসামিজ MILৰ কুৱেশ্যন পেপাৰখন। এই পেপাৰখন আমালৈ যিজন ছাত্ৰই প্ৰেৰণ কৰিছে ছাত্ৰজনক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে জনাব বিচাৰিছোঁ, যদিহে তোমালোকৰ ডিষ্ট্ৰিক্টৰ পৰীক্ষা হৈ গৈছে তেনেহ'লে কুৱেশ্যন পেপাৰসমূহ আমাৰ লগত শ্বেয়াৰ কৰিব পাৰা। আৰু শ্বেয়াৰ কৰিবৰ কাৰণে তোমালোকে ডেছক্ৰিপশ্যন চেক কৰিবা, তাতে হোৱাটছআপ নাম্বাৰ এটা দিয়া আছে, সেই নাম্বাৰটোতে তোমালোকে শ্বেয়াৰ কৰিব পাৰিবা। ঠিক আছে, তো এতিয়া চাই যোৱা এই অসমীয়া কুৱেশ্যন পেপাৰখন।